নমস্কাৰ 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 প্ৰিয় দৰ্শক দ্বিতীয়টো খণ্ডত উপনীত হৈছোঁ আমি পাতি আছোঁ এ পি এছ চিৰ কেলেংকাৰী বিষয়ে পি পি এছ চি কেলেংকাৰীৰ সবিশেষ কি ধৰণে সেই বজাৰখন মেলিছিলে ৰাকেশ পাল বাহিনী আৰু অন্যান্য লোকসকলে আপুনি শুনিলে চকু কপালৰ উঠিবত কি ধৰণে সেই প্ৰাৰ্থীসকলক প্ৰলোভিত কৰিছিলে কি ধৰণে পৰীক্ষাটো দীঘলীয়া কৰি লৈ গৈছিলে এইবোৰ কাহিনী অসমৰ ৰাইজে জানে আৰু মই পুনৰ কৈছোঁ এই যি গোটেই প্ৰক্ৰিয়াটোৱে অসমৰ সমাজ জীৱনত যিমান ক্ষতি কৰিলে কেতিয়াও চাগে আন কোনো পৰিঘটনাই সিমান ক্ষতি কৰা নাই মই ধ্ৰুৱ তালুকদাৰ প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ আঢ়ৈ মিনিট সময় আপুনি বহুকেইজন প্ৰাৰ্থীৰ নাম উল্লেখ কৰিছে বহুকেইজনৰ আঙুলিটো আইছে চাগৈ আপোনাৰ হাতত প্ৰমাণ আছে বা আয়োগক আপুনি সহায় কৰিব পাৰিব পৰৱৰ্তী সময়ত খুব উজাৰিছে আপুনি স্বাভাৱিক আপোনাৰ খুব আৰু খুবেই প্ৰাসংগিক কিছুমান কথা উল্লেখ কৰিছে আঢ়ৈ মিনিটত আপোনাৰ বক্তব্যটো প্ৰথমতে লৈ মই আন সকলৰ ওচৰলৈ যাম মই তাৰমানে আপোনালোকে যিখিনি আমাৰ এইটো চেষ্টাৰ যিটো তদন্ত চলি আছে এইটোতো বেছি নোসোমাওঁ কাৰণ ইয়াত কিছুমান একো কথা আছে যে কাৰোবাক পঠাই দিছে আৰু কিছুমানক ধৰি ৰাখে তাত জেগাতে ৰাখি থৈ দিছে সেইটো কিবা কিবি তদন্তৰ নিয়মৰ ভিতৰত পৰে চাগে মই ইমানখিনিত সোমোৱা নাই মই আখ্যান কম বুলি কৈছিলোঁ আখ্যান কম বুলি আহিছোঁ মই ইয়াত এতিয়া এটা আখ্যান কৰি দিওঁ তেওঁ লেডিং আখ্যাত মানে তেওঁ আছিল আমাৰ যোৰহাটত এই ডি এছ পি হৈ দুখনমান মানে চোলাৰ ঘাটি ভাঙি দিলে একদম মিডিয়াই তেওঁক বনাই দিলে লেডিচ সিংহম হয় তাৰপাছত তেওঁ আহি পালে গুৱাহাটীত এছ ইপি হৈ যে এই গুৱাহাটীত এছ চি পি আহিল তেওঁৰ কামেই হ'ল খালী মাটিডখল কৰা মাটি তেওঁৰ সৌফালে মাটিৰ দালাল বাওফালে মাটিডাল আগত মাটিডাল পিছত মাটিত দালাল তাৰপাছত তেওঁ লেডি সিংহমে আপোনাৰ এডিচনেল এছ পি হ'ল মানে এ ডি চি পি হৈ আহিল তাৰ তেতিয়াও তেওঁ মানে যোৱা বছৰ মোৰ হাতত মানে একেবাৰে মই মানে নিজে চক খাই গৈছো মই যে পাৰ নাইট ফিফটি থাউজেণ্ডকে লৈ আমাৰ গুৱাহাটীৰ মাজ মজা এখন তেওঁ যোৱাৰ পাৰ্মিশ্যন দি দিছে একমাহৰ কাৰণে মানে দেৱালীৰ সময়ত পাৰ নাইট ফিফটি থাউজেণ্ড অনলি তেওঁ লৈছে ত্ৰিশ পুৰণ পোন্ধৰ কিমান হ'ল ফিফটি ইনটু থাৰ্টি ফিফটিন লাখ তেওঁৰ মানে পইচা তাতে আদায় হৈছে তাৰ বাহিৰে এই যোৱা তিনি বছৰ মান যে ওঠৰ মানৰ পৰা তেওঁ গুৱাহাটীত আছে চাগে তেওঁ কি কি কৈছে গতিকে এতিয়া তেওঁতো যাই একেলগে সংগীত দপ্তৰৰ লগতে মানে ৰ'দ পাব পাৰিব চাগে পাৰিলে মই সুখ সাহস পাওঁ যদি জেলৰ ভিতৰত তেওঁ যায় তেনেহ'লে সংগীত দপ্তৰৰ লগত একেলগে ৰ'দ পোৱাব কথাটো অলপ বুজি পালে ভাল মই কি ক'ব বিচাৰিছো তেওঁ তেওঁ তেওঁৰ নাম আহিছে তেওঁৰ নাম তেওঁ লৈ দিম পিছত বাকী তেওঁ নিজেও বুজি পাইছে যোৱা বছৰ ক'ত ফিফটি থাউজেণ্ডকে লৈছিল আৰু দুটা কাৰেণ্ট আপডেট দি দিওঁ মানে যোৱাকালি মই গম পালো এজন মানুহে এগৰাকী এ ডি চিক মানে এটা কামৰ কাৰণে গৈছিল তেওঁ এ ডি চিক্সটি থাউজেণ্ড ডিমাণ্ড কৰি দিলে মানুহজনে পইচাটো দিব পৰা নাই তাৰপিছত আহি গ'ল বাইদেউৰ নামটো ছাছপেনশ্যনত যোৱাকালি মানুহজনে ফোন কৰিলে বাইদেউ আপোনাৰ ৰেট কি চলি আছে এতিয়া তেতিয়া মানুহ বাইদেউৱে বোলে ফোনটো ইমান জোৰত দলি মাৰি দিলে কালিৰ পৰা ফোনটো মানে তেওঁ বিচাৰি পোৱা নাই আৰু দ্বিতীয় এঘৰ একে এ চিৰিয়েছ মানে যোৱাকালি তেওঁ ননদৰ বিয়া মানে ননদৰ বিয়াৰ পেণ্ডেল ৰেডি হয় আমাৰ গড় চুগত গুৱাহাটীৰ গড় চুগত হয় গধূলি পেণ্ডেলৰ মানুহ গিৰিয়েকে আহি আহি ক'লে বোলে পেণ্ডেলটো খুলি দিয়া বিয়া কেঞ্চেল বোলে কিয় বোলে বয়েকে যে মানে চাছপেনশ্যনত গৈছে ৰিচেণ্টলি এৰেষ্ট হোৱাৰ আশংকা আছে গতিকে দৰাপক্ষই ইমান কম্প্ৰমাইজ কৰিব খোজা নাই গতিকে বিয়া কেঞ্চেল এতিয়া ননদৰ বয়েগহে বয়ে দুই নম্বৰী এতিয়া কাৰ পাপৰ ফল কোনে ক'ত ভুগি আছে মানে এইবিলাক আখ্যান এওঁলোকৰ আৰু তাৰ পাছত এটা ৰিকুৱেষ্ট কৰোঁ কোনো এছ চি এছ অফিচাৰে বেয়া পাব নালাগে মানে তেওঁ আপোনালোকৰ ওচৰত মানুহবিলাক যে আহে আপোনাৰ ওচৰত নাহে চকীখনক সন্মান কৰি আহে চকীখনৰ কাৰণে আহে হয় অলপ ট্ৰেইনা ভৰি ল'ব মানুহক মানুহ হিচাপে গণ্য কৰিব সেইখন চকীত বহাৰ আগতে আপুনিও এই ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰা মানুহেই আছিল পঢ়া শুনা কৰিছিল যেতিয়া আপুনি সেইখন চকীত বহিল আপোনালোকে চিন্নপোৱা হৈ যায় আপোনালোকে ব্যৱহাৰ মেইনটেইন কৰিবলৈ

কেনেকে আহিব পাৰে হয় মই সেইটোৱে কৈছো সেইটোৱে কৈছো হয় কোনোবাই যে নিকা নিকা পদ্ধতিৰ নিযুক্তি আৰু এটা কথা ক'ব যে দুহেজাৰ পোন্ধৰ বেছত এক মিনিট এটা ছেকেণ্ড কব এটা কথা কব দিয়ক খালী যে দুহেজাৰ পোন্ধৰ বেচতে কিন্তু

যিটো ডেকাৰ পৰা আৰম্ভ কৰোঁ পুনৰ মই আৰু এটা আৰু এটা বিষয়ে আলোচনা কৰিব বিচাৰিছিলো কি ধৰণে এই কেলেংকাৰীবোৰ হৈছিল যিহেতু আপুনি জড়িত হৈ আছিলে কেলেংকাৰী উৎখাত কৰাত দোষী শাস্তি দিয়াত পদ্ধতিটো আৰম্ভ কৰাত আপোনাৰ পৰা জানিব বিচাৰিম প্ৰথম কথাটো হ'ল যে এ পি এছ চিৰ যিগৰাকী চেয়াৰমেন এই চেয়াৰমেনৰ সাংবিধানিক তেওঁৰ যিটো বাধ্য বাধ্যকতা আছে তেওঁক কোনো কেণ্ডিডেটে লোভ কৰিব নোৱাৰে কেণ্ডিডেটে লগ কৰিব নোৱাৰে কিন্তু ৰাকেশ পালক বহু কেণ্ডিডেটেই তেওঁক লগ কৰিছিলে এই কথাটো পৰৱৰ্তী সময়ত প্ৰমাণো হৈছে আৰু যিটো নীতি বহিৰ্ভূতভাৱে তেওঁ কৰিছিলে আৰু এই কথাটো আমাক আৰ টি আই আমিও তেতিয়া আৰ টি আই কৰোঁতে আৰ টি আই তথ্য যাতে জনাইছিল যে এইটো কোনো কাৰণত মানে ৰাকেশ পালে কোনো চেয়াৰমেনে কাকো লগ কৰিব নোৱাৰে কিন্তু কৰিছে এই কথাবিলাক যিসকল যিসকল পানেশ্বৰ ডাঙৰীয়াৰ তদন্তত যিসকল গ্ৰেপ্তাৰ হৈছে বহুকেইগৰাকীৰ লগত তেখেতৰ আগৰ পৰাই সম্পৰ্ক হৈ উঠিছে য'ক তেওঁ বিভিন্ন সময়ত তেওঁক লগ পাইছে এতিয়া আমি আশা কৰিম যে এছ আই টি এছ আই টিয়ে ন্যায়াধীশ বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ আয়োগৰ যিটো তদন্ত ৰিপৰ্ট এই ৰিপৰ্টটোক যিকোনো এজন সাধাৰণ মানুহে দি দিয়া নাই এইটোক বা সংবাদ মাধ্যমৰ বাতৰিৰ ওপৰত ভিত্তি কৰি বা আমি অভিযোগ দিছোঁ তাৰ ওপৰত ভিত্তি কৰি এনেধৰণৰ কথাৰ ওপৰত ভিত্তি কৰি কিন্তু দিয়া নাই তেওঁ এগৰাকী ন্যায়াধীশ ন্যায়াধীশগৰাকীয়ে বিভিন্ন ধৰণৰ এংগল চাই বিভিন্ন ধৰণৰ তাতে যিখিনি খেলি মেলি হৈছিলে আটাইবিলাক পৰীক্ষা নিৰীক্ষা কৰি তেওঁ অলৰেডি ৰিপৰ্টটো দিয়ে দিছে গতিকে তেওঁৰ ৰিপৰ্টৰ প্ৰতিটো কথাই যাতে আখৰে আখৰে পালন কৰে আখৰে আখৰে যাতে চৰকাৰে এই তদন্ত প্ৰক্ৰিয়াটো আগবঢ়াই লৈ যায় আমি সেইটোহে বিচাৰিম আৰু তেৰৰ লগতে চৈধ্যৰ যিটো একেলগ আমি জনাত আৰু পোন্ধৰ গৰাকী প্ৰাৰ্থীৰ তালিকা আছে যিটো বিপ্লৱ শৰ্মা আয়োগে আৰু পোন্ধৰগৰাকী প্ৰাৰ্থীৰ নাম চৈধ্যৰ কেণ্ডিডেট তেওঁ নাম দিছে যিয়ে অবৈধভাৱে চাকৰি পাইছিলে সেই কথাটো আমি শুনিছোহে গতিকে এই কথাখিনি ৰাজহুৱা কৰি তেৰ আৰু চৈধ্যৰ একেলগে এই তদন্তটো কৰিব লাগে দুই নম্বৰ কথাটো হৈছে যে এই যিটো তদন্ত প্ৰক্ৰিয়া এতিয়া এছ আই টিয়ে কি কৰিব লাগে এগৰাকী ব্যক্তি যিগৰাকী মধ্যভোগী আছিলে গোটেই মানে এ পি এছ চিৰ কেলেংকাৰী আটাইতকৈ ৰাকেশ পাল কেণ্ডিডেটৰ সৈতে যোগাযোগ কৰা সেইগৰাকী হৈছে ডাক্তৰ মিগেন শইকীয়া এই ডাক্তৰ মিগেন শইকীয়া বোলা মানুহজন এতিয়া ক'ত কেনেকে কোনে সুৰক্ষা দি ৰাখিলে তেওঁক আজিলৈকে কিন্তু গ্ৰেপ্তাৰ নকৰিলেই তেওঁ দালাল তেওঁ দালাল তেওঁ ভেটেনাৰী ডিপাৰ্টমেণ্টত তেওঁ চাকৰিয়াল তেওঁ ভাল পদতে তাতে চাকৰি কৰে তেওঁ ৰাকেশ পালৰ সৈতে বহুত আগৰে পুৰণা সম্পৰ্ক তেওঁ কেণ্ডিডেটৰ লগত যিটো বহু কেণ্ডিডেটৰ সৈতে তেওঁৰ যিটো সম্পৰ্ক এই কথাটো পাৰ পৰৱৰ্তী সময়ত তদন্তত ওলাইছেও তেখেতে ৰাজকাক্ষী হ'ব বিচাৰিছিলে এনেধৰণৰ পৰ্যায়লৈকে তেওঁ আহিল আৰু আজি তেওঁক কোনে ৰক্ষণাবেক্ষণ দিলে যে আজিলৈকে তেওঁ গ্ৰেপ্তাৰ নহ'ল যি কথাটো আমি এতিয়া এছ আই টিক অনুৰোধ জনাম যে মিগেন খৰণীয়াক মিগেন শইকীয়া চৰি মিগেন শইকীয়া ডাঙৰীয়াক মিগেন শইকীয়া ডাঙৰীয়াক যাতে আনি তেওঁক মানে তদন্তৰ আওতালৈ পুনৰ অনা হয় আৰু তদন্ত কৰিলে ওলাই পৰিব তাৰপিছত আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে এই তদন্তৰ প্ৰক্ৰিয়াটো বা এই গোটেই যিটো কেলেংকাৰী কেলেংকাৰী তদন্তৰ প্ৰক্ৰিয়াত আজিলৈকে এগৰাকী ব্যক্তি গাইব হৈ থাকিল নেপালত যোৱা বুলি শুনিলোঁ নেপালত যোৱাৰ পিছত গৈ গ'ল ৰাকেশ পালৰ ভাতৃ ৰাকেশ পালৰ ভাতৃৰ ঘৰত তেওঁৰ প্ৰেছত তেওঁৰ প্ৰশ্ন কাকত বহি আটাইবিলাক পালে কিন্তু ৰাকেশ পালৰ ভাতৃ ৰাজীৱ পাল ৰাজীৱ পালক কিন্তু আজিলৈকে গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে আমাৰ ইমান মানে গৃহ বিভাগ ইমান কঠোৰ বা ইমানখিনি তেওঁলোকে স্মাৰ্ট কিন্তু আজিলৈকে ৰাকেশ পালক যি নেপালত গ'ল নেপালৰ পৰা ক'ত গ'ল ঘূৰি আহিল নে কি হ'ল এইটো মানে কোনো কাৰণে বিচাৰি নাপালে এতিয়া মুখ্যমন্ত্ৰী ডাঙৰে কিবা যদি মানৱীয়তা তানৱীয়তাৰ কথা কিবা আছে তেতিয়াহ'লে আমি নাজানো কিন্তু ৰাকেশ পালৰ ভাতৃক ৰাজীৱ পালক আজিলৈকে গ্ৰেপ্তাৰ নকৰাকৈ এই তদন্তটোৰ এটা সুৰুংগা ৰৈ গ'ল তাতকৈ ডাঙৰ কথাটো হৈছে যে ইমান টকা পইচাৰ লেনদেন হ'ল ইমান টকা পইচাৰ লেনদেন হ'ল কিন্তু ঘটনাটোৰ তদন্ত হিচাপে যিমান টকা ৰিকভাৰী হ'ব লাগিছিলে সেই টকা কিন্তু আজিলৈকে ৰিকভাৰী হোৱা নাই যাৰ কাৰণে এতিয়া ৰাকেশ পালে ওলাই কিনে ভজন কীৰ্তন কৰি টকা পইচা খৰচ কৰিব পাৰি আছে কাৰণ এইটো আমি দুটা বেটছৰহে কথা কৈ আছো এনেতো মুখৰ কথাটো নিদিয়ে এনে ৰাকেশ পালৰ বেলেগ বেলেগ কিবা নিচা আছে বাৰু এইটো আমি আগতে জানিছিলো হা কিন্তু টকা পইচাৰ লেনদেনক লৈয়ে এই গোটেই সমগ্ৰ ঘটনাটো হৈছে এনে বিনা

যেনেকে প্ৰিন্সিপাল কণ্ট্ৰলাৰ কথা কৈছিলে আমাৰ কৈছিলে অলপ আগতে যে প্ৰিন্সিপাল কণ্ট্ৰলাৰ শেষত নন্দবাবু সিনহা নন্দবাবু সিনহাৰ জীয়ৰীয়ে কিন্তু মিনাৰভা দেৱী তেওঁ নিজে কেণ্ডিডেট কিন্তু নন্দবাবু সিনহাক আজিলৈকে কিন্তু তদন্তৰ আঁতৰত কেলেংকাৰীটো এই গোটেই কেলেংকাৰীটোক ৰাজীৱ পাল মৃগেন শইকীয়া আৰু

প্ৰথম দাবী সকলোৰে মই দেখিলোঁ চেন্স অব দি হাউচ প্ৰতিবেদনত যি লিখা আছে বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদনত আখৰে আখৰে পালন কৰক দ্বিতীয়তে কেটেগৰাইজ কৰিব নালাগে কোনোবাই যদি এশ নম্বৰ বঢ়াইছে তেওঁৰ শাস্তি হওক তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হওক কোনোবাই যদি বিছ নম্বৰ বঢ়াইছে গোচৰ ৰুজু নহওক সেই ধৰণৰ কোনো ধৰণৰ প্ৰক্ৰিয়া প্ৰক্ৰিয়া অৱলম্বন কৰিব নালাগে মই মানস বড়ো আপোনাৰ ওচৰলৈ যাম মানস বড়ো আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ এই মুহূৰ্তত যিটো ডেকা ডাঙৰীয়াই সবিস্তাৰে উল্লেখ কৰিলে গতিকে ক'ৰবাত নহয় ক'ৰবাত তদন্তত দেখিছোঁ গোটেই প্ৰক্ৰিয়াটো সকলোৱে জানিছিল সাধাৰণ জনসাধাৰণে জানিছিল সকলোৱে জানিছিল মুখে মুখে আছিল এ পি এছ চিত পইচা দিলেহে চাকৰি পায় ইত্যাদি ইত্যাদি ৰাজনৈতিক পৃষ্ঠপোষকতাত ৰাজনৈতিক পৃষ্ঠপোষকতাত যে গোটেই ঘটনাটো হৈছিলে সেয়া সকলোৱে বিশ্বাস অবিশ্বাস কৰি থাকিবই নোৱাৰে সকলোৱে সেইধৰণে ভাবে গতিকে ৰাজনৈতিক ব্যক্তিৰ নাম কিন্তু ক'তো উল্লেখ নাই কোনো ধৰণে হয় নহয় জানো হয় নিশ্চয় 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 ৰাজনৈতিক আৰু অ ৰাজনৈতিক ৰাজনৈতিক আৰু অৰাজনৈতিক বহু ব্যক্তিৰ প্ৰভাৱ আৰু সেইসকলৰ প্ৰাৰ্থীৰ নামো আহিছিলে আৰু আচলতে এ পি এছ চি কেলেংকাৰীৰে মানুহবিলাকক বিচাৰিবলৈ সেইটো সময়ত আমাৰ বেছি কষ্ট হোৱা নাছিলে আমি কোন কাৰ কেণ্ডিডেট কোন কাৰ সম্বন্ধ এইটো চোৱাৰ লগে লগে বাকী যেতিয়া আমি তথ্যখিনি সেইটো সময়ত আৰ টি আইবিলাক কৰিলে আমি বস্তুবিলাক পাইছিলোঁ আজি কিন্তু এতিয়া সংস্কাৰিত অসম লোকসেৱা আয়োগত কিন্তু বৰ্তমানৰ অসম চৰকাৰ দিনত আমি আৰ টি আই কৰিলে নেপাওঁ ত' আমি তেতিয়া ধৰণে আৰ টি আই কৰাৰ লগে লগে যেতিয়া তথ্যবিলাক পাইছিলোঁ যেতিয়া প্ৰাৰম্ভিক পৰীক্ষাত বাৰটা ৰং এনচাৰ কি থকাৰ পিছতো যেতিয়া প্ৰাৰ্থীয়ে যেতিয়া নাইণ্টি ছিক্স পাৰ্চেণ্ট নাইণ্টি ছেভেন পাৰ্চেণ্ট নম্বৰ পাইছিলে লৰ পেপাৰত যেতিয়া এশ তিনিটা চাৰিটা ৰং এনচাৰ কি থকাৰ পিছতো প্ৰাৰম্ভিক পৰীক্ষা যেতিয়া দুশৰ ভিতৰত দুশ হাণ্ড্ৰেড পাৰ্চেণ্ট নম্বৰ পাইছিলে আমি তেতিয়াই বুজিছিলোঁ আৰু অৰাজনৈতিক ব্যক্তি বুলি কোৱাৰ লগে লগে অসমত এনে এনে এচাম অজনৈতিক ব্যক্তি আছে যিসকলে আচলতে বিবেকৰ আচলতে মুখা পিন্ধি পেলাই আচলতে ৰাইজৰ আগত আহে আৰু তেওঁলোকে আচলতে অসমৰ সমাজ জীৱনত দপদ পাই থাকে যে আমাৰ জাতীয়তাবাদৰ এখন মানে তেওঁলোকে ধ্বজাবাহক বুলি কৈ ফুৰে গতিকে সেইসকলৰ ফটো হাজোৰ মন্দিৰত তেওঁলোকে ৰাকেশ পলৰ লগত কি ধৰণৰ ফটো উঠিছিলে আৰু তাৰ ফলশ্ৰুতিত কোন কোন পাৰ্টী বাছনি হৈছিলে সেইবিলাক জানে গতিকে আমি চৰকাৰখনক আজি মানে আবেদন জনাওঁ চৰকাৰখনক আমি কওঁ যে এ পি এছ চি কেলেংকাৰী থ্ৰ দি আচলতে অসম চৰকাৰে ইচ্ছা কৰিলে অসমৰ এই ধৰণৰ মুখা পিন্ধা যিবিলাক মানুহ আছে এই মুখা পিনা মানুহবিলাকৰ আচলতে মুখাৰ আঁৰৰ আচলতে মানুহবিলাকক কুলি দিব পাৰে এই ধৰণৰ বিবেকৰ আঁৰত লুকাই থকা এটা চাম ভণ্ড মানুহৰ ভণ্ডামী চিৰদিনৰ কাৰণে নাইকিয়া কৰি দিব পাৰে আৰু সেই তদন্তটো সেই দিশত কিন্তু আগুৱাই যোৱা নাই এই মাত্ৰ জিতুল ডেকা ডাঙৰে যিদৰে ক'লে টকা পইচাৰ ক্ষেত্ৰতো কাৰণ কোন প্ৰাৰ্থীয়ে টকা দিছিলে ইমান ডাঙৰ মানি ট্ৰেইলিং হৈছিলে বেংক একাউণ্ট আছিলে মানি লেণ্ড একুইজিশ্যন হৈছিলে পইচা দি মাটি কিনিছিলে আমি বহুত তথ্য দিছিলো আনকি চি বি আইকো আমি তথ্য দিছিলোঁ কিন্তু সেই হিচাপত যি ধৰণে এই তদন্তটো আচলতে বাঢ়িব লাগিছিলে সেই বিস্তাৰ হ'ব লাগিছিলে সেই তদন্তটো কিন্তু বিগত সময়ত কিন্তু কিছু পৰিমাণে কিন্তু সীমিত হৈ থাকিলে যি নহওক শেহতীয়াকৈ যিহেতু কিবা এটা হ'লেও ভাল কাম হৈছে আমি ভাবোঁ যে এই তদন্তৰ ক্ষেত্ৰত কিন্তু মুখ্যমন্ত্ৰী ডাঙৰে ক'ৰবাত নহয় ক'ৰবাত তেখেতৰ যে এই দুই নাও দুই বুঢ়ী মই নাজানো তেখেতৰ কি আছে কিন্তু তেখেতে এতিয়াও কিন্তু ক'ৰবাত নহয় ক'ৰবাত এটা কিবা এটা যেন সংকোচবোধ হৈ আছে কাৰণ আজি তেখেতৰ মন্তব্য দেখি দুখ লাগিছে কাৰণ তেওঁলোকে ভাল ষ্টেপ লৈছে আমি ভাল ষ্টেপ ল'লে চৰকাৰক আমি বাৰ বাৰি দিম নহয় কিন্তু তেওঁ আজি এই গোটেই বস্তুটো তেখেতে আচলতে নিজৰ যিটো মানে তেওঁৰ যিটো ষ্ট্ৰং ৰূপ তেখেতৰ ষ্ট্ৰং ৰূপ ল'লে আজিৰ দিনত কোনো বাচিব নোৱাৰে তেখেতে আজিৰ এ পি এছ চি কেলেংকাৰীত যদি আচলতে আগবাঢ়িম বুলি ভাবে মই ভাবোঁ যে অসম লোকসেৱা আয়োগৰ কেলেংকাৰী ততেই তেহেঁতে অসমৰ সমাজ জীৱনৰ নহয় অসমৰ বিভিন্ন কেলেংকাৰী আচলতে আন আন কেলেংকাৰী এই বহু কেলেংকাৰী ওলাই যাব মাটিৰ দালাল বিচাৰিব নালাগে এই এই দুহেজাৰ তেৰ বেচৰ লগত জড়িত এইসকল আজি এ ডি চি হ'ল আপোনাক মই নাম ক'ব পাৰোঁ নাম আজি নকওঁ সেইসকল মানুহ আজিৰ দিনত যদি মাটিৰ দালাল গ্ৰেপ্তাৰ হয় সেই কেলেংকাৰী যদি যায় কেইবাজনো এ ডি চি গ্ৰেপ্তাৰ হ'ব তেওঁলোকে জানে তেওঁলোক নিৰ্লাজ তেওঁলোকৰ লাজ নাই কিন্তু তাৰ পিছতো এতিয়া সিহঁতে তেওঁলোকে কি কৰিছে তেওঁলোকৰ এটাই কাম যে তেওঁলোকে দুৰ্নীতিৰে সৈতে যিমান পাৰে তেওঁলোকে ধন অৰ্জন হয় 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 সঠিকভাৱে যদি তদন্ত কৰিব পৰা যায় আন বহু স্কেমৰ কেলেংকাৰীৰ এক প্ৰকাৰ ক'বলৈ গ'লে জুলুঙাৰ মেকুৰী ওলাই পৰিব সকলোতকৈ আচৰিত লাগে ৰাকেশ পাল ভীতিগ্ৰস্ত সি নাছিলে এক শতাংশও তেওঁৰ ভীতি নাছিলে এইধৰণে তেওঁ কাম কাজ কৰি গৈছিলে আৰু আৰ তেওঁ গম পাইছিলে আৰ টি আই এপ্লিকেশ্যন কৰিলে সকলো তথ্য পোৱা যায় তৎসত্বেও কিন্তু তেওঁ এক শতাংশও ভীতিগ্ৰস্ত হোৱা নাছিলে নিজৰ মতে সকলো কাম কৰি বজাৰখন মেলি গৈছিলে আচৰিত লাগে আজি মুকলি আকাশৰ তলত ন্যায় পালে নাই সেইটোৱে ডাঙৰ প্ৰশ্ন যিসকলৰ বিৰুদ্ধে অন্যায় হ'ল অসমে হেৰুৱালে সেইসকল মেধাসম্পন্ন বিষয়া তেওঁলোকে কিন্তু বহিঃৰাজ্যলৈ গৈ ধুনীয়াকৈ নিয়োজিত হৈ আছে জীৱন যাপন কৰি আছে কিন্তু অসমে সেইসকল বিষয়া হেৰুৱালে বুলি ক'বই লাগিব মই প্ৰশান্ত সিং আপোনাৰ সিং আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ কি ক'ব এই মুহূৰ্তত সকলোৰে বক্তব্য শুনিলে হয় অভিযোগ উখাপন হৈছে তদন্ত সঠিক দিশে হোৱা নাই যদিও বহুতে কৈছে যিটো লেকাই কৈছে বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিটো কথা প্ৰতিটো শব্দ প্ৰতিটো বাক্য আখৰে আখৰে ৰূপায়ণ কৰিব লাগে এই মুহূৰ্তত

আৰু এতিয়া এই মুহূৰ্তত মই আৰু এটা কথা ক'ব বিচাৰিম যিহেতু ৰিয়েল টাইম প্ৰচেছিং এটা মই কৰিব বিচাৰিছোঁ যে ধ্ৰুৱজ্যোতি তালুকদাৰে মানে কৈছে যে কথাটো মানে ভাল লাগিছে যে তেখেতৰ কথাটো তেখেতে মানে এনেকুৱা কেলে কেলেংকাৰী হ'লে মানে তাৰ কনচিকুৱেঞ্চেছটো কি হয় এনেকুৱা টকা যিটো দিলে ধন যিটো দিলে সেইটো চাকৰিটো পাবলৈ কাৰণে বাকী ধনটো উঠাব লাগিব ৰিটাৰ্ণৰ কথা আহি গৈছে ভাল লাগিছে তেখেতৰ পইণ্টটো আৰু এটা কথা জিতুল ডেকাৰ পইণ্টটোও ভাল লাগিছে বস্তুটো যে এনেকুৱা ধৰণৰ মানে প্ৰিন্সিপাল কণ্ট্ৰলাৰৰ কথা কৈ আছে এইটোও ভাল লাগিছে যে এইটো যিটো লেকাৰ কথাটোত এনেকুৱা পইণ্ট আছে যে এইটো সংবাদ মাধ্যমৰ পৰা গম পোৱা মতে মানে ঐশ্ব্য জীৱন বৰুৱাই মানে হেৰি ভাইভা দিয়া নাছিলে বোলে কিন্তু এ পি এছ চি ৰোলৰ মতেতো গোটেই মানে কাষ্টৰ দিয়ানটো হ'ল প্ৰিন্সিপাল কণ্ট্ৰলাৰ অফ একজামিনেচন আৰু তেখেতৰ মানে হাততে চব বস্তু থাকিব লাগিব এইটো আৰু তেখেতক মানে এৰেষ্ট নকৰাকে এইখিনি তদন্তটো সামৰিব নোৱাৰিব এইখিনি পইণ্ট মানে ভাল লাগিছে যিটো লেকাৰৰ পইণ্টত তাৰপিছত আকৌ মানুহৰ পইণ্টো ভাল লাগিছে যে পলিটিকেল লিডাৰৰ পৰা মানে কেনেধৰণৰ কানেকশ্যনটো আহিছে তাৰমানে গোটেই মানে এ পি এছ চি স্কেমৰ মানে নেটৱৰ্কটো মানে এভৰি কৰ্ণাৰ টাচ কৰি আছে আজি আজিৰ ডিচকাশ্যনটো সেইটো মই ভাল লাগিছে আৰু সেই সন্দৰ্ভত মই আৰু এটা কথা ক'ব বিচাৰোঁ দুহেজাৰ পোন্ধৰত মই সংবাদমেল পতাওঁতে এটা কথা মই বাৰম্বাৰ কৈছিলোঁ যে কথাটো এইটো এ পি এছ চিৰ যিটো যিটো চলি আছে যিটো দুৰ্নীতি সেইটো মানে কেচ ফৰ জব বুলি নকোৱাই ভাল এইটো স্কেম বুলি ক'ব লাগে বুলি হয় কিন্তু তেতিয়া কিছুমান সংবাদ মাধ্যমৰ পৰা কেছ ফৰ জব বুলি খুব চলাই আছিলে কেছ ফৰ জবটো মানে কেছটো মানে কি হ'ব ষ্টাৰ্টিং পইণ্ট যদি হয় এণ্ড পইণ্টটো জব হৈ গ'ল ন যেনেকা তেলগী স্কেম আহি গ'ল যেনেকা হৰ্চন্দ মেহতাৰ স্কেম আহি গলৰ আৰু উন্নীনৰ কথা মই ফেলে গৈ গৈছে মোৰ ভাল লাগিছে আজি আজি ডিচকাশ্যনটো মানে এ পি এছ চি স্কেমৰ চব মানে পাট বা নেটৱৰ্ক হয় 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 প্ৰশান্ত সিং সেয়া উদ্দেশ্য আছিল প্ৰতিটো পইণ্টেই আমি ডিছকাছ কৰিছোঁ আৰু অভিযোগ উত্থাপন হৈছে তদন্ত যিধৰণে যাব লাগিছিল সেইধৰণে যোৱা নাই বিভিন্ন সময়ত সংবাদ মাধ্যমত আমি প্ৰতিজন প্ৰাৰ্থী যাৰ নাম যাৰ নাম প্ৰতিবেদনত উল্লেখ আছে যাৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁলোকৰ বিষয়ে কৈ আছো তেওঁলোকৰ নম্বৰ কেনেকৈ বঢ়িয়াই বঢ়াইছিলে বা ৰাকেশ পালৰ ঘৰত কেনেকৈ তেওঁলোকক পুনৰ পৰীক্ষা দিবলৈ বা আখ পুত্ৰ বহি লিখিবলৈ তেওঁলোকক নিয়োজিত কৰা হৈছিল সকলো সকলো কথা অসমৰ ৰাইজে জানে এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত শেষৰটো শেষৰটো খণ্ডত উপনীত হ'ম বাৰ মিনিটমান সময় আমাৰ হাতত থাকিব দহ বাৰ মিনিটমান সময় সংস্কাৰৰ কাৰণে কি কৰাৰ প্ৰয়োজন সেই সন্দৰ্ভত আলোচনা কৰিম এটা বিৰতি ল'ম শীঘ্ৰে ঘূৰি আহিম